নমস্কাৰ ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ পুনৰবাৰ আটাইকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ মেমৰিজ অফ এ ছোটা সাহিব নামৰ পাঠটোৰ আণ্ডাৰষ্টেণ্ডিং দ্য টেক্সট ছেকশ্যনটোৰ প্ৰশ্নকেইটা উত্তৰসহ তোমালোকলৈ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ চাই নিশ্চয় উপকৃত হ'বা। 1 নম্বৰ প্ৰশ্ন, গিভ এন একাউণ্ট অফ দি অথাৰ্ছ এক্সপিৰিয়েঞ্চ অফ দ্য ফ্লাডছ অন দ্য নৰ্থ বেংক অফ দ্য ব্ৰহ্মপুত্ৰ ডিউৰিং দ্য মনচুন। বৰষাকালত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ বানপানীৰ বিষয়ে লেখকৰ অভিজ্ঞতাৰ এটা বিৱৰণ দিয়া। এনচাৰ, দি অথাৰ ফাউণ্ড দ্য নৰ্থ বেংক ডিলাইটফুল ইন উইণ্টাৰ বাট ইট বিকেম এ হট বেড অফ মেলেৰিয়া ডিউৰিং দ্য মনচুন। ট্ৰেভেলিং ৱাজ ডিফিকাল্ট এজ দ্য ৰিভাৰ্ছ ফ্লাডেড এণ্ড দ্য বেম্বু ব্ৰিজেছ ৱেৰ washed away. Once while crossing a flooded river on horseback, the author slipped and had to hang onto the horse's tail. He used the tail like a rudder to navigate. Despite the struggle to control the horse's direction, both eventually reached the other side safely. লেখকে শীতকালত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ অতি মনোৰম পাইছিল, কিন্তু বৰ্ষাকালত ই মেলেৰিয়াৰ কেন্দ্ৰস্থল হৈ পৰিছিল। নদীৰ বানপানী আৰু বাঁহৰ দলংবোৰ উটি যোৱাৰ বাবে যাতায়াত কঠিন হৈ পৰিছিল। এবাৰ ঘোঁৰাত উঠি এখন প্লাবিত নদীৰ পাৰ হওঁতে লেখকজনে পিছলি পৰিছিল আৰু ঘোঁৰাৰ নেজত ওলমি থাকিবলগীয়া হৈছিল। তেওঁ নেজডালক বঠা হিচাপে ব্যৱহাৰ কৰি নদী পাৰ হৈছিল। ঘোঁৰাটোক নিয়ন্ত্ৰণ কৰাত বহুত অসুবিধা পালেও অৱশেষত দুয়ো নিৰাপদে সিপাৰ পাইছিল। 2 নম্বৰ প্ৰশ্ন, ৰিলেট দি অথাৰ্ছ অবজাৰ্ভেশ্যন অন দি ইউজ অফ মাৰবোটছ এজ এ মোড অফ ৰিভাৰ ট্ৰেন্সপৰ্ট ইন আছাম। অসমত নদী পৰিবহণৰ মাধ্যম হিচাপে মাৰ নাও অথবা মাৰবোটছৰ ব্যৱহাৰৰ বিষয়ে লেখকৰ পৰ্যবেক্ষণ উল্লেখ কৰা। Answer, according to the author, marboats were a common mode of transport. A marboat consisted of a wooden platform covering two open boats placed side by side. These were either paddled or moved along a cable stretch across the river using the force of the current. Answer, according to the author, marboats were a common mode of transport. A marboat consisted of a wooden platform covering two open boats placed side by side. These were either paddled or moved along a cable stretch across the river using the force of the current. Although it was a slow and tedious process, it worked well. Due to changing water levels, multiple landing places or ghats had to be built at different heights on the riverbank. লেখকৰ মতে মাৰনাও আছিল পৰিবহণৰ এক সাধাৰণ মাধ্যম। মাৰনাও হৈছে কাষা কাষিকৈ থকা দুখন মুকলি নাও আৰু তাৰ ওপৰত এখন টক্টাৰ প্লেটফৰ্ম। এইবোৰ হয় বঠাৰে চলোৱা হৈছিল নতুবা নদীৰ ওপৰেৰে টানি থোৱা তাঁৰৰ সহায়ত সোঁতৰ শক্তিত আগুৱাই নিয়া হৈছিল। যদিও এইটো এটা লেহেমীয়া পদ্ধতি আছিল, তথাপিও ই ভালদৰে কাম কৰিছিল। পানীৰ স্তৰ উঠানমা কৰাৰ বাবে নদীৰ পাৰত বিভিন্ন উচ্চতাত বহুতো ঘাট নিৰ্মাণ কৰিবলগীয়া হৈছিল। 3 নম্বৰ প্ৰশ্ন, গিভ দি অথাৰ্ছ ডেছক্ৰিপশ্যন অফ এ শাল ফৰেষ্ট। শালগছৰ হাবিৰ বিষয়ে লেখকে কি বৰ্ণনা দিছিল? Answer, the author John Rowntree observed that the south bank was more homely and had smaller terrain than the north bank. He described the reserve forests there as having the character of English woodlands. These forests mostly consisted of sal trees which stood in large blocks. Besides sal, there were also other plantations in the forest such as teak and rubber trees, making the landscape look organized and green. লেখক জন ৰাউণ্ট্ৰীয়ে লক্ষ্য কৰিছিল যে উত্তৰ পাৰতকৈ দক্ষিণ পাৰ অধিক আপোন যেন লাগিছিল। তেওঁ বৰ্ণনা কৰিছিল যে তাৰ সংৰক্ষিত বনাঞ্চলসমূহ ইংলেণ্ডৰ অৰণ্যৰ দৰে আছিল। এই অৰণ্যবোৰত ঘাইকৈ শাল গছ আছিল, যিবোৰ ডাঙৰ ডাঙৰ ব্লকত আছিল। শাল গছৰ উপৰিও হাবিত চেগুন আৰু ৰবৰৰ দৰে আন গছৰ খেতিও আছিল, যাৰ বাবে দৃশ্যবোৰ অতি শৃংখলিত আৰু সেউজীয়া দেখা গৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই ছেকশ্যনটোৰ অন্তিমটো প্ৰশ্ন লৈছোঁ। ডিছক্ৰাইব দি অথাৰ্ছ এক্সপিৰিয়েঞ্চ উইথ বেটছ ইন দ্য ৰাজাপাৰা ফৰেষ্ট বাংলো। ৰাজাপাৰা বন বাংলোত বাদুলিৰ সৈতে লেখকৰ অভিজ্ঞতাৰ বৰ্ণনা কৰা। Answer, the Rajapara bungalow was charming, but the author had a bad experience with the bats living in its roof. Their droppings and a fusty smell were very unpleasant. Outside there were huge fruit-eating bats with a 5-foot wingspan living in a tree. At dusk, these giant bats would glide through the air like ghostly shapes. Additionally,
Near the bungalow was a lake or field formed by an earthquake where dead tree skeletons still stood in the water. ৰাজাপাৰা বাংলাটো অতি ধুনীয়া আছিল কিন্তু তাৰ ছালত থকা বাদুলিবোৰৰ সৈতে লেখকৰ অভিজ্ঞতা বেয়া আছিল বাদুলিৰ বিস্তাৰ আৰু দুৰ্গন্ধই পৰিৱেশটো লেতেৰা কৰিছিল বাহিৰত এজোপা গছত 5 ফুট দেউকা থকা বিয়গম ফল খোৱা বাদুলি আছিল গধূলি সময়ত এই বিখাল বাদুলিবোৰে আকাশত ভূতৰ আকৃতিৰ দৰে উৰি ফুৰিছিল ইয়াৰ উপৰিও বাংলোৰ ওচৰত ভূমিকম্পৰ ফলত সৃষ্টি হোৱা এখন বিল আছিল য'ত মৰা গছৰ জকা এতিয়াও পানীৰ মাজত থিয় হৈ আছিল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিঅ'টিত ইমানখিনি আছিল ভিডিঅ'টি চাই ভাল লাগিলে লাইক কৰিবা বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰাৰ লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ